Good morning everyone. কি খবৰ আপোনালোকৰ বহুত দিন বিৰতিৰ পিছত এটা ব্লগ লৈ আহিছো আপোনালোকৰ মাজলৈ আশা কৰো আপোনালোক যি সকলে আমাৰ ব্লগবোৰ চাই তেওঁলোকে আমাৰ সমস্যাটো বুজিব যে ব্যস্ততাৰে ভৰা দিনৰ বাবে আমি ব্লগ বহুত দেৰিকে দিব লগা হৈছে আৰু আৰম্ভ কৰিবলৈ লৈছো আজিৰ দিনটো এতিয়া হৈছে আজি হৈছে ডিসেম্বৰ কেই তাৰিখ প্ৰায় 4-5 তাৰিখ হ'ল এটা শীতৰ এটা ধুনীয়া ৰাতিপুৱা আৰম্ভ কৰিছো Hey guys, taste of notice and atter no অন্য এটা ভিডিঅ' আপোনাক সকলোকে স্বাগতম জনাইছো আজি দিনটো আৰম্ভ কৰিবলৈ লৈছো গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰো তো ভিডিঅ'ৰ আৰম্ভণিতে দেখাও ৰাইজ সকলে কোনে কি কৰি আছে এফালে আমাৰ মিস্টাৰ ৰাণা ব্যস্ত হৈ আছে কিহত ব্যস্ত তুমি আজি কৈ দিয়া আজি দোকানৰ আজিতো দোকান নখোলো আজি এফালে যাম বুলি ভাবিছো চাই থাকিব আমাৰ ভিডিঅ'টো আৰু এফালে মানে আৰু অকমান ফুৰিব লাগে যাম আজি আমি অকন ফুৰি আহিম আমাৰ ভিডিঅ'টো কোন জায়গাত যাও দেখুৱাই আছো আপোনালোকক কৈ দিয়া তাৰ পিছত মানে কি আৰু ফুৰিব যাম মানে কি আৰু অলপ এনজয় কৰিবলৈ যাও পিকনিক হঠাৎ লোৱা ডিসিশন ৰাতিপুৱা শুই উঠি ভাবিলো যাম বুলি এতিয়া যামেই আৰু চাই দিব আমাৰ ভিডিঅ'টো কেনেকুৱা লাগে কমেন্ট কৰি জনাব বহুত দিনৰ লগ পাইছো আপোনালোকক কেনেকুৱা ভাল নে মোৰটো বহুতে ভাল কিন্তু বহুত ব্যস্তও হৈ পৰিলো কম সময়ৰ ভিতৰত হেতু কাৰণে আৰু আজি অলপ আমাৰ বিজনেছৰ অলপ অৰ্ডাৰ আছে ন অৰ্ডাৰ খিনিও দিবলৈ যাম আপোনালোক এটা ভিডিঅ'টো দেখুৱাইছিলো এই ভিডিঅ'টো হেতু বিজনেছকে কৰি আছো লগতে আৰু কিছুমান অনুষংগিক আছে ব্যৱসায় সৰু সুৰা এখিনি কৰি আছো আজি তাৰে অকমান অৰ্ডাৰ অলপ পাইছো এখিনি দি থৈ আহিব লাগিব দি থৈ আহি অকমান ফুৰিব যাম বুলি ভাবিছো আৰু গতিকে আজি দেওবাৰ গতিকে চাই থাকিব ভিডিঅ'টো তো এফালে আমাৰ বাকিবিলাক সদস্যই কি কৰি আছে দেখাই দিও এফালে সুনু এজ ইউজুৱেল যেনেকে থাকে হাই কৈ দিয়া হাই এফালে গুনগুন না সুমনা গুনগুন সুমনা গুনগুন কোন আজি আমি ফুপু যাম না আজি গুনগুনৰ ফাৰ্ষ্ট পিকনিক আমি পিকনিক যাম আজি চাই থাকিব ভিডিঅ'টো ক'ত যাওঁ কেনেকৈ যাওঁ কি খাওঁ তাকে দেখুৱাম চাই থাকিব তো ফাইনেলি গাইজ এতিয়া আমি ওলাই গ'লো আমি গৈ আছো এটা পিকনিকলৈ সৰু সুৰাকৈ আৰু আমাৰ সাডেনলি খুব কম সময়তে ডিসিশন লোৱা হয় কম সময়তে যোৱা হয় তো আমাৰ একেবাৰে ওচৰতে আছে seijusa আমি বুলো অকমান seijusaৰ পৰা আহোঁগৈ মানে এই বছৰৰ প্ৰথমটো পিকনিক গতিকে যাবলৈ ওলাইছো আমাৰ ওচৰতে সৰু সুৰাকৈ কেইবাটাও যোৱা হয় এনে ওচৰতে চান্স পালে গৈ দিওঁ আৰু দেওবাৰ দিনটোত গতিকে আমি সাজু এফালে আমাৰ গুনগুন আৰু এফালে সুনু বেটা আৰু এফালে আমাৰ বাকি সৈন্য সামন্ত সাজু হৈছো তো বলক আমি গৈ থাকো আৰু দেখাই যাম কি কৰো চাই থাকিব ভিডিঅ'টো আৰু লগতে সাবস্ক্ৰাইব কৰিব যিসকলে নতুনকৈ চাই থাকে চেনেল ভিডিঅ'টো লাইক কৰিব আৰু চেষ্টা কৰিম ভিডিঅ'বিলাক কন্টিনিউ কৰিবলৈ প্লিজ বেয়া নাপাব আপোনালোকে ভিডিঅ' আহা বহুত দেৰি হৈছে গতিকে চাই থাকিব ভিডিঅ'টো বলক আমাৰ লগতে আপোনালোককো লৈ যাওঁ seijusaলৈ আমি আহি আছো এতিয়া এইখিনিতে ইটাখলা নামৰ ঠাই এখন আছে তাত দেওবাৰে বজাৰ বহে তাৰ পৰা অকমান কিবা কিবি আমি বস্তু পাতি লৈ লম খাদ্য সামগ্ৰী না লৈ পেলাই আমি যাম পোহৰটো কেনেকুৱা আহিছে তাৰ পিছত এফালে আমাৰ গুনগুন তো গাইজ আমি এতিয়া ইটাখলা পালোহি কিন্তু বজাৰখন বহে বহুতে ডাঙৰ বজাৰ মই ইমান ডাঙৰ বজাৰ দেখাই নাছিলো ভিতৰত সোমাম বুলি ভাবিছিলো কিন্তু বহুত বেছি ভিৰ আৰু তাতে বাচ্চাগিটা আছে হেতু কাৰণে ভিতৰলে নগলো এখিনতে সৰু দোকান এখন ভুন্তি দোকান এখন আছে তাতে আমি ৰৈছো আৰু ৰাণা গৈছে কিবা কিবি দুই এটা বজাৰ কৰিবলৈ আৰু বজাৰখন এইফালে দেখাই নাপাব কি কৰিলে খুবেই পানী খায় ইমান ধুনীয়াকৈ They said, don't fall, don't forget all the things you've been taught, you've been told. Don't blink, don't run, don't
don't turn left or turn right or look straight at the sun. My mind's going in circles, I'm trying to fight it. Getting these voices inside to stay quiet. Going to the place where all this began. Just start again. Oh, you won't see the light until the dawn breaks. No, till it's all said and done, you won't know what it takes. Gotta make a wrong turn and turn around. Gotta fall fast to pick yourself up off the ground. Until you get lost, you'll never be found. And you can't start again until you break down. Break down. Until you break down. They said, be meek. Look beneath the bed before you go to sleep. Keep on, I shine. You'll surely get burned if you reach out and touch. My mind is a battle, I'm trying to hide it. Getting these voices inside to stay quiet. Going to the place where all this began. Just start again. You won't see the light until the dawn breaks. No, till it's all said and done, you won't know what it takes. Gotta make a wrong turn and turn around. Gotta fall fast to pick yourself up off the ground. Until you get lost, you'll never be found. And you can't start again until you break down. Break down. Until you break down. Oh, you won't see the light until the dawn breaks. No, till it's all said and done, you won't know what it takes. Gotta make a wrong turn and turn around. Gotta fall fast to pick yourself up off the ground. Until you get lost, you'll never be found. And you can't start again until you break down. Hold on, hold on. You're not lost, you're not lost. Hold on, hold on. আমি আহি পালোঁ, পাই পেলাই এয়া গোটেইবিলাকে আড্ডাত লাগিছোঁ। চুনুৰ কাৰণে মাছ লৈছোঁ, তাই যিহেতু গাহৰি মাংস নাখায়, গতিকে তাইৰ কাৰণে মাছ লৈ পেলাই সেয়া মাছ চাছ ফ্ৰাই কৰিলোঁ। এতিয়া আমি গোটেইখিনিয়ে বহি আছিলোঁ। কিবা কাৰণত আমাৰ গোটেই কথাখিনি মানে ভইচটো নাহিলে, সেইকাৰণে আমি ভইচ অভাৰতে দি দিছোঁ। আৰু গোটেইখিনিয়ে বহি এতিয়া আড্ডা দি আছোঁ। আৰু ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে। আৰু ভাত চাত ইতিমধ্যে আমাৰ হৈ গৈছে। আজি এতিয়া পাঞ্জাব খেলিব বোলে। আমাৰ ভনীৰ মতে এইটো খেলৰ নাম হৈছে বোলে পাঞ্জাব। গতিকে এতিয়া সিহঁতে পাঞ্জাব খেলিব। গতিকে ব'লক আমি চাই লওঁ সিহঁত দুটাৰ পাঞ্জাব খেল। বিশেষ দুগৰাকী ব্যক্তি, চুমনা মানে সুমন আৰু ভনী, সিহঁতৰ এতিয়া পাঞ্জাব খেলখন আমি চাই লওঁ ব'লক। অসমতো মানে অনুষ্ঠিত হ'ব পাঞ্জাবৰ খেলখন। গতিকে ব'লক আমি চাই লওঁ। আৰু ইয়াৰ মুনুগুটি দেখিছেনে, পাপৰ খায় তাই। বায়েকে খাই থকা দেখি ভাঙি ভাঙি তাইকো দিব লগা হৈছে। বাপেকে তাইক জোকাই আছে, সেইবিলাকলৈ তাইৰ ধান্দা নাই। এতিয়া অকল পাপৰ খাব লাগে। আৰু এয়া এফালে তেতিয়াহ'লে ব'লক আৰম্ভ কৰোঁ ইহঁতৰ খেলখন। ব'লক এইয়া এই সুমন আৰু ভনী লাগে ৰহ। ঐ খাই গাহৰি ভনী, খাৱহে খাৱ, তই জিকিবই নোৱাৰ। এইফালে দেখিলেই নহয়। সুমন জিন্দাবাদ জিন্দাবাদ। আকৌ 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 এইয়া এবাৰ ভনী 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 ভনী, তই যদি এবাৰ নোৱাৰ চেছ আৰু তোৰফালে চেছ চেছ চেছ।
দে জোৰে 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 চেছ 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 বাদ দে So hey guys, আমি এতিয়া উপস্থিত আছো কি কয় এখানে seijusa টাইগাৰ ৰিজাৰ্ভ টাইগাৰ ৰিজাৰ্ভ হয় তো আমি ইয়ালৈ আহিছো ইমানে ভাল লাগিছে চাই পেলাই ইয়াতে ধুনীয়াকৈ অংকন কৰা আছে টাইগাৰ বিলাকৰ ছবি বাঘ হৰিণ আই থিংক ইয়াতে কোনো মানুহ মই লগ পোৱা নাই কিন্তু যদি লগ পাওঁ চাগে ইয়াৰ ভিতৰত বাঘ চাঘ কিবা থাকিব নেকি ইমানে ভাল লাগিছে এইটা ফৰেষ্ট ক্যাম্প হয় না এইফালে আছে টাইগাৰ ৰিজাৰ্ভখন টাইগাৰ ৰিজাৰ্ভখন এইফালে আছে ওয়াও কি মজা লাগিছে অকমান এইখিনি পা বলো এইফালে যাব পাৰিবি তো গাইজ আমাৰ পিকনিক ইমানতে শেষ হৈছে আৰু মই দেখুৱালো যেটো ফৰেষ্ট ক্যাম্প ইয়াৰ পৰা আগলৈ যাব নিদিয়ে যদি যাওঁ মানে আমি ৰিজাৰ্ভ কৰি ল'ব লাগিব আমি তেতিয়াহে আমাক যাব দিব বুক কৰিলেহে কাৰণ ইয়াতে বাঘ চাক বহুত ওলায় বেলেগ বেলেগ জীৱ জন্তু আছে গতিকে যদি আমি সোমাও কেনেবাকে যদি আক্ৰমণ কৰে তেওঁলোকৰ বদনাম হ'ব হেতু কাৰণে আমাক সোমাবলৈ নিদিও বুলি ক'লে ইয়াৰ এগৰাকী সিকিউৰিটিয়ে গতিকে আমি এতিয়া বিদায় মাগিছো পিকনিক খালো আজিৰ দিনটো আৰু এই কেম্পখনো চালো ওপৰৱাকে তথাপিতো ওপৰৱাকে চালেও বহুতে ভাল লাগিলে আৰু এতিয়া ঘৰলৈ বুলি উভতনি যাত্ৰা সুনু মুনু গুটি লাহেকে শুই দিলে আৰু সুনু পুৰা এনজয় কৰিলে সব এতিয়া বৰ্তমান এনজয় কৰি ভাগৰুৱা হৈ গ'ল
তো সেয়াই আছিল আমাৰ আজিৰ দিনটো ভিডিঅ' কেনেকুৱা পালে জনাবলৈ নাপাহৰিব লগতে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ চেনেল which is Taste of Northeast and Entertainment. Bye bye.